নমস্কার মই শ্রী এই মুহূর্তত এক গুরুত্বপূর্ণ বাতৰি লৈ আহিছো জম্মু কাশ্মীৰত যি এক ভয়ংকৰ ঘটনা সংঘটিত হৈছিল একৰাকী বেংক মেনেজাৰক হত্যা কৰাৰ যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ প্ৰতিশোধ লোৱা গল অবশেষত আৰু গুলিয়াই হত্যা কৰা হল বেংক মেনেজাৰক হত্যা কৰা সন্ত্ৰাসবাদীক লস্কৰে তৈবাৰ সন্ত্ৰাসবাদীক গুলিয়াই প্ৰতিশোধ ললে নিৰাপত্তা ৰক্ষীয়ে জম্মু কাশ্মীৰত দিন দুপৰতে হত্যা কৰিছিল বেংক মেনেজাৰ বিজয় কুমাৰক নিৰাপত্তা ৰক্ষীয়ে গুলিয়াই হত্যা কৰিলে লস্কৰৰ দুই সন্ত্ৰাসবাদীক আৰু লগতে নিৰাপত্তা ৰক্ষীৰ গুলীত নিহত হৈছে জান মহম্মদ নামৰ সন্ত্ৰাসবাদীটো কুলগামত বেংক মেনেজাৰৰ দায়িত্বত থকা বিজয় কুমাৰক নৃশংসভাৱে হত্যা কৰিছিল সন্ত্ৰাসবাদীয়ে আৰু বেংকৰ ভিতৰলৈ গৈ বিজয় কুমাৰক গুলিয়াই হত্যা কৰিছিল লস্কৰৰ সন্ত্ৰাসবাদীয়ে নিৰাপত্তাৰক্ষীয়ে বিচাৰি বিচাৰি গুলিয়ালে বিজয় কুমাৰক আৰু তাৰ পিছত হত্যা কৰা হ'ল সেই সন্ত্ৰাসবাদীক লস্কৰে তৈবাৰ সন্ত্ৰাসবাদী গুলিয়াই এতিয়া প্ৰতিশোধ ললে নিৰাপত্তাৰক্ষীয়ে সন্ত্ৰাসবাদী এগৰাকী বেংক মেনেজাৰক গুলিয়াই হত্যা কৰাৰ যি ঘটনা সংঘটিত হৈছিল জম্মু কাশ্মীৰত বিজয় কুমাৰ নামৰ বেংক মেনেজাৰগৰাকীক যি হত্যা কৰা হৈছিল তাকো দিন দুপৰতে সেই ঘটনাৰ প্ৰতিশোধ ললে অৱশেষত নিৰাপত্তাৰক্ষীয়ে জম্মু কাশ্মীৰত এই ঘটনা সংঘটিত হোৱাৰ পিছতে অধিক সষ্টম হৈ উঠিছিল নিৰাপত্তাৰক্ষী আৰু নিৰাপত্তাৰক্ষীয়ে অধিক সষ্টম হৈ যোৱাৰ পিছতে এই সন্ত্ৰাসবাদীটোক হত্যা কৰা হ'ল গুলিয়াই হত্যা কৰা হ'ল আৰু নিৰাপত্তাৰক্ষীয়ে প্ৰতিশোধ ল'বলৈ সক্ষম হ'ল এনে জঘন্য ঘটনা সংঘটিত কৰা সন্ত্ৰাসবাদীৰ বিৰুদ্ধে নিৰাপত্তাৰক্ষীৰ গুলীত অৱশেষত নিহত হ'ল জান মহম্মদ নামৰ সন্ত্ৰাসবাদীটো কুলগামৰ বেংক মেনেজাৰৰ দায়িত্বত থকা বিজয় কুমাৰক নৃশংসভাৱে যি হত্যা কৰিছিল সন্ত্ৰাসবাদীয়ে তাৰ পিছতে চৌদিশে চাঞ্চল্যৰ সৃষ্টি হৈছিল সকলোৱে এনেধৰণে এগৰাকী বেংক মেনেজাৰক হত্যা কৰা ঘটনাৰ প্ৰতিশোধ লোৱাটো বিচাৰিছিল নিৰাপত্তাৰক্ষী আৰু প্ৰতিশোধ ল'বলৈ নিৰাপত্তাৰক্ষীয়ে অধিক সষ্টম হৈ উঠিছিল অৱশেষত নিৰাপত্তাৰক্ষীয়ে এক বিশেষ কৌশলেৰে সন্ত্ৰাসবাদীক গুলিয়াই হত্যা কৰিবলৈ সক্ষম হয় দীৰ্ঘ সময় ধৰি এই সন্ত্ৰাসবাদীটোক খেদি খেদি নিৰাপত্তাৰক্ষীয়ে বহু দূৰ বাট যায় আৰু তাৰ পিছতেই অৱশেষত নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হ'ল সন্ত্ৰাসবাদীটো এনে জঘন্য ঘটনা সংঘটিত কৰা সন্ত্ৰাসবাদীৰ বিৰুদ্ধে এতিয়া শূন্য সহনশীলতা নিৰাপত্তাৰক্ষী জম্মু কাশ্মীৰত যি এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকিবলৈ লৈছে প্ৰতিটো ঘটনাৰ কিন্তু দেখিবলৈ পোৱা গৈছে সময়ে সময়ে নিৰাপত্তাৰক্ষীয়ে প্ৰতিশোধ ল'বলৈও সক্ষম হৈছে আৰু এইবাৰ এগৰাকী বেংক মেনেজাৰ বিজয় কুমাৰক যি নৃশংসভাৱে হত্যা কৰা হৈছিল বিজয় কুমাৰৰ মৃত্যুৰ প্ৰতিশোধ ল'লে অৱশেষত নিৰাপত্তাৰক্ষীয়ে আৰু সন্ত্ৰাসবাদীক খেদি খেদি গুলিয়াই হত্যা কৰা হ'ল আৰু লস্কৰ এ তৈবাৰ সন্ত্ৰাসবাদীক গুলিয়াই হত্যা কৰি প্ৰতিশোধ ল'লে জম্মু কাশ্মীৰৰ নিৰাপত্তাৰক্ষীয়ে